নমস্কার, শিপা এক সন্ধানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোকৰ সৈতে মই গুঞ্জন কলিতা। অসমক জানিবলৈ যেনেধৰণে ইতিহাস অধ্যয়নৰ দৰকাৰ, ঠিক একেদৰে অসমীয়া জাতিক বুজিবলৈও অসমৰ বিভিন্ন জাতি আৰু জনগোষ্ঠীক বুজাটো দৰকাৰ। অসমৰ বিভিন্ন থলুৱা জনগোষ্ঠীসমূহৰ ভিতৰত অন্যতম হৈছে লালুং বা তিৱাসকল আৰু কোচসকল। আহক আজি আমি শিপা বিচাৰি যাওঁ তিৱাসকলৰ সাতো ৰজাৰ অন্যতম ৰাজ্য কোকোনাগুপ ৰাজ্যলৈ। আৰু দৰ্শকসকল, আমি আহি উপস্থিত হ'লোহি সাতো ৰজাৰ অন্যতম ৰাজ্য কোকোনাগুপ ৰাজ্যৰ। এয়া ৰজাৰ ঘৰ, ৰজা আছে ভিতৰত। আমি ভিতৰলৈকে প্ৰৱেশ কৰিম আৰু এটা জাতি বা এটা জনগোষ্ঠীক জানিবলৈ সেই জনগোষ্ঠীটোৰ সংস্কৃতি আপুনি জানিব লাগিব। আৰু প্ৰথমতে তিৱাসকলৰ এই সম্পৰ্কে আমি আলোচনা কৰাৰ পূৰ্বে মই তেওঁলোকৰ সাজপাৰ এতিয়া পৰিধান কৰিম। আৰু আমি ৰজাৰ ঘৰত আহিছিলোঁ। ৰজাৰ ঘৰত আমি এনেধৰণে তিৱা সাজপাৰ আমি পৰিধান কৰিছোঁ। এয়া হৈছে তিৱা গামোচা আৰু তেওঁলোকৰ যি জনজাতীয় সাজ পোছাক আমি পৰিধান কৰিছোঁ। আৰু ৰজাক মই যদি পাওঁ, ৰজাক মই বিচাৰিম। ৰজাৰ ঘৰতেই যিহেতু আছোঁ আৰু মই ইতিমধ্যে কৈছোঁ যে সাতো ৰজাৰ অন্যতম ৰাজ্য এয়া, এই ৰাজ্যখনলৈকে আমি আহিছোঁ আৰু ৰজাক মই আহিবলৈ অনুৰোধ জনাইছোঁ। নমস্কাৰ জনাইছোঁ আৰু আপোনাক নিউজ 18 অসম নৰ্থ ইষ্টৰ এই অনুষ্ঠানলৈ দৰ্শকৰতে আপোনালোকক আপোনাক চিনাকি কৰি দিবলৈ লৈছোঁ। মই যদি আপোনাৰ নামটো জানিব পাৰোঁ। মোৰ নমস্কাৰ, মোৰ নাম অদিত ৰাজা। অদিত ৰাজা, আৰু আপুনি কোনখন ৰাজ্যৰ ৰজা বুলি ক'ব? কোকোনাগুপ ৰাজ্য। কোকোনাগুপ ৰাজ্যৰ ৰজা। আৰু দৰ্শকসকল, আমি ইতিমধ্যে আপোনালোকক কৈছোঁ যে সাতো ৰজাৰ অন্যতম ৰাজ্য এয়া কোকোনাগুপ ৰাজ্য আৰু তাৰেই এই ৰাজ্যৰে ৰজা হৈছে এইজন। ৰজাক লৈ আমি এতিয়া আপোনালোকক অনুষ্ঠান আমি পৰিৱেশন কৰিম আৰু ৰজাক যদি মই কাষত তেওঁক লৈ যাম, একেলগে আমি আগবাঢ়িম। আৰু আমি আহি এতিয়া উপস্থিত হ'লোহি কোকোনাগুপৰ এখন, ইয়াত মনোৰঞ্জনৰ পাৰ্ক এখন আছে। ইয়াত বিভিন্ন ধৰণৰ গীত নৃত্য আদি কৰা হয় আৰু তাতে আমি ৰজা সহিতে আহিছোঁ। আৰু ৰজা অহাৰ লগে লগে কোকোনাগুপত এনেধৰণে ৰজাক স্বাগতম জনোৱা হৈছে আৰু সেয়া আমি পোনপ্ৰথমে ৰজাক কেনেধৰণে স্বাগতম জনোৱা হয় আপোনালোকক দেখুৱাই লৈছোঁ।
ৰজাক কেনেধৰণে আদৰি অনা হ'ল আপোনালোকে দেখিলে, আৰু এতিয়া আমি আহি আহি উপস্থিত হৈছোঁহি যি এই বৃহত্তৰ শুকুনাগোগ অঞ্চলত মৰিগাঁও জিলাৰ, আৰু তাত এনেধৰণে মই ৰাইজ দেখুৱাইছোঁ। ইয়াৰ ৰাইজসকল একত্ৰিত হৈছে, একত্ৰিত হৈ আমাৰ এই অনুষ্ঠানলৈকে তেওঁলোক ওলাই আহিছে, আৰু ৰজা আছে, বিভিন্নজন আছে। কিন্তু তাৰ পূৰ্বে আপোনালোকলৈ আগবঢ়াইছোঁ তিৱাসকলৰ এটি নৃত্য।
তিৱাসকলৰ লাংখুং নৃত্য আৰু লাংখুং নৃত্য তেওঁলোকে পৰিৱেশন কৰি আছে। তেওঁলোকক গান পৰিৱেশন কৰিবলৈ, নৃত্য পৰিৱেশন কৰি থাকিবলৈ অনুৰোধ জনাইছোঁ। আৰু এগৰাকী বিশেষ ব্যক্তি মোৰ হতে আছে, আমাৰ এই অনুষ্ঠানত আছে, মই আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। এয়া হৈছে মিলেশ্বৰ পাটৰ ডাঙৰীয়া। তেওঁ তিৱাসকলৰ ওপৰত তেওঁ বিশেষভাৱে গৱেষণা তেওঁ কৰিছে, বিশেষভাৱে তেওঁ গ্ৰন্থ আদি তেওঁ লিখিছে। আৰু এই আজি নৃত্যটো ছাৰ প্ৰথমতে আপোনাৰ পৰা জানি ল'ব বিচাৰিছোঁ, এই নৃত্যটো কেতিয়া পৰিৱেশন কৰা হয়, এই নৃত্যটোৰ তাৎপৰ্য কি? এইটো আচলতে তিৱাসকলৰ লাংখুন মিছোৱা এটা উৎসৱ আছে। লাংখুন মিছোৱাৰ পৰা এইটো লাংখুন নৃত্য হৈছে। আৰু এইটো সাধাৰণতে পাহাৰীয়াসকলে কৰে, যদিও বৰ্তমান সময়ত ভৈয়ামৰ তিৱাসকলেও ইয়াক আদৰি লৈছে আৰু সেইমতে পৰিৱেশন কৰে। আৰু এটা তিৱা সংস্কৃতি এটা বৰ্ণাঢ্য এটা ৰূপ আৰু এই নৃত্যটো আমি আপোনালোকক দেখুৱাই গৈছোঁ। লগতে ছাৰ আৰু কেইটামান কথা আপোনাৰ পৰা জানিব বিচাৰিম। আমি সাতো ৰাজ্যৰ অন্যতম এখন ৰাজ্য এই খোখোনা গুগলৈ আমি আহিছোঁ। এইখনৰ বিশেষত্ব কি? ৰজাও আছে, ৰজাৰ ঘৰলৈও আমি গৈছোঁ। বিশেষত্ব মই আপোনাৰ জৰিয়তে মই দৰ্শকসকলক অৱগত কৰিব বিচাৰোঁ। ইতিমধ্যেই আপোনালোকে সকলোৱে অৱগত নিশ্চয় যে তিৱাসকলৰ 16খন ৰাজ্য আছিলে, সাতো ৰজা, পাঁচো ৰজা আৰু দাঁতিয়লা ৰাজ্য। আৰু সাতো ৰজাৰ অন্যতম এই খোখোনা গুগ। সাতো ৰাজ্য বুলি ক'লে কুমৈ আৰু তেতেলীয়া, তাৰপিছত তৰাণী কলবাৰী, কছাৰীগঞা, খোখোনা গুগ, বঘৰা, এইকেইখন সাতো ৰাজ্য আছিলে। আৰু তাৰে অন্যতম হ'ল খোখোনা গুগ। খোখোনা গুগ আচলতে প্ৰথম ৰজা আছিলে সুপৰধ্বজ বা সুপ্ৰধ্বজ। সুপ্ৰধ্বজ বা সুপৰধ্বজেই আচলতে ৰাজ্য প্ৰতিষ্ঠা কৰিছিল খোখোনা গুগ। আৰু খোখোনা গুগৰ লগত আচলতে মৰিগাঁও নগৰৰ নামটো, ইয়াৰ ঐতিহ্য এটা সম্পৰ্ক আছে। খোখোনা গুগৰ ৰাজ্যৰ ৰজা যিজন সুপৰধ্বজ আছিলে, সুপৰধ্বজৰ পুত্ৰ ৰামসিংহ আৰু ভীমসিংহ আছিল। ৰামসিংহ আৰু ভীমসিংহৰ এসময়ত সুচল ভূমি বিচাৰি গৈ ভূৰবন্ধা পৰ্যন্ত গৈছিল আৰু ভূৰবন্ধাৰ পৰা ওলটি আহি তেওঁলোকে মৰিগাঁৱত আছিল। আৰু ভীমসিংহই মৰিগাঁৱত মৰিবিলৰ পাৰত নগৰ স্থাপন কৰিছিল বা গাঁও স্থাপন কৰিছিল। আৰু সেইখনে এতিয়া মৰিবিলৰ পাৰত স্থাপন কৰা মৰিগাঁও নামে, মৰিবিলৰ পাৰত স্থাপন কৰা মৰিগাঁও নামে এতিয়া জনাজাত। গতিকে সুপৰধ্বজৰ ৰাজ্যৰ লগত মৰিগাঁও নগৰৰ সম্পৰ্কটো আছে। গতিকে এই সুপৰধ্বজৰ ৰাজ্য শাসনৰ আৰম্ভণিৰ পৰা আজিলৈকে তিৱাসকলৰ ৰজাৰ যিটো ঐতিহ্য, সেই ঐতিহ্যটো বহন কৰি আছে। আৰু আপোনালোকে দেখিছে বৰ্তমান সময়তো সামাজিক স্তৰত আচলতে তিৱাসকলৰ ৰজাসকল বৰ্তি আছে আৰু সমাজত তেওঁলোকে মৰ্যাদা লাভ কৰে। আৰু সেইমতে সমাজখনে ৰজাসকলৰ নীতি নিৰ্দেশনামতে বা বিভিন্ন সামাজিক কামত তেওঁৰ নেতৃত্বত কাম কাজ সম্পাদন কৰে। আৰু আমাৰ সন্মুখত আছে অদিত ৰজা, বৰ্তমানৰ যিজন ৰজা, খোখোনা গুগৰ ৰজা অদিত ৰজা আমাৰ সন্মুখত আছে। আৰু সেই তেখেতসকলে আচলতে সামাজিক মৰ্যাদাৰে এতিয়াও কাৰ্যনিৰ্বাহ কৰি আছে। গতিকে সামাজিক মৰ্যাদাৰে এতিয়াও ৰজাসকলে কাৰ্যনিৰ্বাহ কৰি আছে। মই ছাৰ পুনৰ আপোনাৰ ওচৰলৈকে আহিম, এতিয়া ধন্যবাদ জনাইছোঁ। মই ৰজা আছে, ৰজাৰ অদিত ৰজা আছে, মই ৰজাৰ ওচৰলৈকে পুনৰ আহিব বিচাৰিছোঁ। সামাজিকভাৱে এতিয়াও ৰাজধৰ্ম পালন কৰা হয় বুলি আপুনি জনাইছে বা যিসমূহ নিয়ম নীতি আদি পালন কৰা হৈ আহিছে বুলি কোৱা হয়, মই আপোনাৰ পৰা মই জানিব বিচাৰিম বৰ্তমান সময়ত বৰ্তমান পৰিস্থিতিত যেনেধৰণে আপোনালোকৰ নিয়ম নীতি এতিয়াও সামাজিক স্তৰত চলি আছে, একেলগে গণতন্ত্ৰৰ লগত আগবঢ়াই নিয়াত কেনেধৰণৰ সমস্যা, কেনেধৰণৰ সুবিধা আপোনালোকৰ হোৱা যেন প্ৰতীয়মান হয়? বৰ্তমান সময়ত আমাৰ সমাজৰ ৰীতি নীতি গণতন্ত্ৰৰ লগত অকণমান হ'লেও খাপ খোৱা বুলি ক'ব পাৰোঁ। কাৰণ কি কয়, অতীতৰ যিটো ৰীতি নীতি সেইটো অলপ চেঞ্জ হৈছে, যিহেতু এতিয়া গণতন্ত্ৰৰ দেশ, ৰাজতন্ত্ৰ নাই। তথাপিও ৰাজতন্ত্ৰ আগৰ বৰ্তমান সময়ত কি কয়, ৰাজতন্ত্ৰ নাই যদিও সামাজিকভাৱে এতিয়াও এই ৰীতি নীতি বা নিয়ম নীতিখিনি পালন কৰা হয়। মই আপোনাৰ পৰিচয়টো মই লৈ ল'ব বিচাৰিছোঁ। মই প্ৰফুল্ল কুমাৰ বৰদলৈ, মই শিক্ষক। আৰু হয়, মই ছাৰ আপোনাক আমাৰ অনুষ্ঠানত পাই আমি আনন্দ লাভ কৰিছোঁ। আৰু এই যিটো অঞ্চল সম্পৰ্কে আৰু যদি কেইটামান কথা আমাৰ দৰ্শকসকলক যদি অৱগত কৰিব পাৰিছিল। হয়, সৰ্বপ্ৰথমে মই নিউজ 18ক ধন্যবাদ জনাইছোঁ আৰু তেখেতসকলৰ কৰ্মকৰ্তাসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আমাৰ খোখোনা গুগ গাঁও, এই খোখোনা গুগ গাঁওখন, এই গুগ যিটো শব্দ, গুগ শব্দটো সাধাৰণতে পোৱা নাযায় কিন্তু ঠাই বিশেষে আছে। এই গুগ মানে পাহাৰৰ মাজৰ ঠাই, মুকলি ঠাই। গতিকে এই পাহাৰৰ মাজৰ মুকলি ঠাইত থকা গাঁৱৰ কাৰণে এখন খোখোনা গুগ। তাতে খোখোনা শব্দটো এটা তাৎপৰ্য আছে কি, যে ই এখন পাহাৰীয়া
ঠাই উপর অবস্থিত গাঁও আর ইয়াত এই মানে বর্ষাকালি সুন্দর একটা মানে প্রাকৃতিক পরিবেশ বা চিরসেউজ অবস্থা থাকে, কিন্তু যেতিয়া খরালি কাল অর্থাৎ ফাগুন চতমহিয়া আহি পড়ে তেতিয়া ইয়ার গছ গছনিবিলাকর পাত শুকায় যায়। আর বিশেষকৈ ওখ ঠাই হওয়া হেতুকে ইয়াত মানে পানির কারণে জনসাধারণে যথেষ্ট মানে হাহাকার করবলগা হয়, বহু কিছু দূরপা মানে পানির কারণে আগবাহি মানে সন্ধান করবলগা হয়। আর এইখানে সমস্যার কারণে এইখানে আমার সুহনাগুক গাঁও বলে কোয়া হয়, কিন্তু ই কেবল এখন গাঁও নহয়, আমার মাননীয় সু সাহিত্যিক তথা তিওয়া সংস্কৃতি গবেষক মিলেশ্বর পাত্রদেবে কই গৈছে যে ই এখন তিওয়া তিওয়া রাজ্য সমূহর তিওয়া প্রাচীন রাজ্য সমূহরে এখন সাতুরজা রাজ্যর এখন, আর এই রাজ্য এই রাজ্যর মানে ১৬৬৩ সনের পর ১৬৬৯ সনের ভিতর যময়ত আমার মহাবীর লাচিত বরফুকনে এই মানে প্রধান সেনাপতির দায়িত্ব গ্রহণ করেছিল সেই সময়তে এইখন রাজ্য প্রতিষ্ঠা করা হয়েছিল বলে পেলে এই রাজ্য সম্পর্কে পুনের আপনার মানে জানিম। বর্তমান আপনার ধন্যবাদ জানাইছো। আর দর্শক সকল, মই আরম্ভণিতে কৈছো যে অসমীয়া জাতিটুক বুঝিবলৈ আমি সমূহ জনগোষ্ঠী সমূহ জাতি জনগোষ্ঠীসমূহক বুঝিব লাগিব, সেই জাতি জনগোষ্ঠীসমূহক বুঝি পাব লাগিব। আর এই যেটো অঞ্চল কেবল তিওয়া বলিয়ে নহয়, কোচসকলও ইয়াত বাস করে, বৃহত্তর অসমীয়া জাতি ইয়াত বাস করে, আর এই আই মাতৃসকলও আছে, বিভিন্নজন আছে, বিভিন্ন অনুষ্ঠান আপনাদের পরিবেশন করব। কিন্তু তার পূর্বে একটা কোচ নৃত্য একটা মানে আপনাদের পরিবেশন করে লোক
দর্শকসকল আপনালকে ইয়া প্রত্যক্ষ করি আছে ইয়া কোসকলৰ গোৱালিনী নৃত্য আৰু এই নৃত্যটোৰ নকি বিশেষত্ব নৃত্যটো সম্পৰ্কে আমি জানিম এগৰাকী লোক আছে মই আপোনাৰ পৰিচয়টো প্ৰথমে লম আৰু এই নৃত্যটো সম্পৰ্কে জানিব বিচাৰো মই মৰিগাঁও জিলাৰ কুশাসমংকি ছাত্ৰ সংঘৰ সম্পাদক শিৱাজী ডেকা মোৰ নাম আৰু আমাৰ মধ্য অসমৰ ভিতৰত আমি মৰিগাঁও জিলাৰ বাকী হিচাপে আমাৰ কুশাসমংকি জনগোষ্ঠী অন্যতম এক জনগোষ্ঠী হিচাপে ইয়াতে আমি বসবাস কৰি আছো আৰু ইতিমধ্যে আমাৰ জনগোষ্ঠীয়ৰ আমি সকলোৱে জানো যে আমাৰ ইয়াতে যিটো পৰিৱেশন কৰিছে গোৱালিনী নৃত্য শস্য আৰু অসমৰ শস্য আৰু বিভিন্ন বতৰৰ ওপৰত আমাৰ বিভিন্ন জনগোষ্ঠীয়ৰ লোকসংগীত বা লোকনৃত্যসমূহ ইয়াতে জন্ম হৈছিল অসমৰ বুকুত ঠিক আজি তেনেধৰণৰ এটাই লোক সংস্কৃতি গোৱালিনী নৃত্য আমাৰ কুশাসমংকি জনগোষ্ঠী অন্যতম এক আমাৰ লোকনৃত্য হিচাপে আমি ইয়াক আমি মানো আৰু ইয়াৰ বিভিন্ন বতৰৰ সময়ছোৱাত শস্যৰ উপাদান সময়ছোৱাত আমাৰ এই গীতৰ জৰিয়তে সেই নতুন বছৰক নতুন সময়ক আমি আদৰি লোৱাৰ এক প্ৰচেষ্টা আমাৰ লোক সমাজত প্ৰচলিত হৈ আছে আৰু ঠিক তেনেকৈ কোশাল নৃত্য আছে আমাৰ জনগোষ্ঠীৰ লোকসকলে বা ল'ৰা ছোৱালীসকলে এই নৃত্য পৰিৱেশন কৰি নিজৰ নিজৰ জনগোষ্ঠীয়ৰ নিজৰ নিজৰ আৱেগ অনুভূতিবোৰ প্ৰকাশ কৰা এক মানে স্থল হিচাপে আমি এনেধৰণে গোৱালিনী নৃত্য আৰু কোশাল নৃত্যৰ জৰিয়তে আমি প্ৰকাশ কৰোঁ এই অঞ্চলত আমি তিৱা লোকসকল পাইছোঁ কোচসকলক পাইছোঁ কোচ আৰু তিৱাসকলৰ কেনেধৰণৰ সম্পৰ্ক এইটো এটা মই আপোনালোকক জনাব পাৰি মই নিজে মানে হৈছোঁ যে অসমৰ অন্যতম জনগোষ্ঠীবোৰৰ ভিতৰত আমি মধ্য অসমৰ কোচাসবংশী আৰু তিৱা জনগোষ্ঠীৰ লোকসকলৰ মাজত যিটো আমাৰ ভাতৃত্ববোধ সম্বন্ধ আছে হয়তো মই গৌৰৱে ক'ব পাৰোঁ বেলেগ জনগোষ্ঠীৰ মাজত সেইটো হয়তো খুব কমেই দেখিবলৈ পাব কাৰণ আপুনি যদি চাই মৰিগাঁও সম্পূৰ্ণ ভৌগোলিক আস্থানসমূহত কোচাসবংশী গাঁওখন যদি আপোনালোকে দেখে লগতে থাকিব তিৱা জনগোষ্ঠী গাঁওখন আৰু সেইকাৰণে চাগে সাতো ৰজা পাঁচো ৰজাৰ লগত আমাৰ অন্যতম কোচাসবংশী জনগোষ্ঠীয়ৰ ৰজাসকলো আমাৰ ইয়াত মধ্য অসমত আছিল যাৰ কাৰণে আমি গৌৰৱ কৰোঁ আৰু ওচৰৰ আমাৰ মৰিগাঁও দাঁতি কাষৰতে সেই এটা সময়ত বিশ্ব মহাবীৰ শিলাৰায় নৰনাৰায়ণ দেৱে কামাখ্যা মন্দিৰ স্থাপন কৰিছিল আৰু সেই লগতে এই সমগ্ৰ এই ভূখণ্ডত আমি কোচাসবংশী জনগোষ্ঠীৰ লোকসকলে তিৱা জনগোষ্ঠীৰ লোকসকলৰ লগত সমিলমিলভাৱে বিভিন্ন পৰম্পৰাগতভাৱে আজি আদিম যুগৰ পৰাই আজিৰ তাৰিখলৈ আমি সাংস্কৃতিক আৰু বিভিন্ন ক্ষেত্ৰত আমি আদান প্ৰদান কৰি ভাতৃত্ববোধটো আমি জীয়াই ৰাখিছোঁ হয় মই ধন্যবাদ জনাইছোঁ আৰু দৰ্শকসকল আমি আপোনালোকক দেখুৱাই আছোঁ মৰিগাঁও জিলাৰ সুখনাগক অঞ্চলৰ পৰা আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱাই আছোঁ এই বিশেষ অনুষ্ঠান আপোনালোকক দেখুৱাই আছোঁ আৰু বিশেষ বিশেষ অনুষ্ঠান আপোনালোকৰ বাবে আছে আপোনালোক আঁতৰি নাযাব মাত্ৰ এটি চমু বিৰতি লৈছোঁ স্বাগতম জনাইছোঁ আৰু আজি আমি আহিছোঁ মৰিগাঁও জিলালৈ আৰু মৰিগাঁৱৰ এই সুখনামত আমি এই অনুষ্ঠান আমি আপোনালোকলৈ আগবঢ়াইছোঁ আৰু আমি ইতিমধ্যে কৈছোঁ যে মৰিগাঁও এখন সাংস্কৃতিক দিশত অতি চহকী জিলা আৰু এতিয়া তেওঁলোকৰ এটা অনুষ্ঠান আমাৰ আপোনালোকৰ বাবে তেওঁলোকে পৰিৱেশন কৰিব বিচাৰিছে লোকগীত এটা পৰিৱেশন তেওঁলোকে কৰিব বিচাৰিছে পোনে পোনে আপোনালোকক সেই অনুষ্ঠান আর ভিক্ষা ময় মাগানা হে মবন্ত রাজা মাগিছো তোমাৰ জি মাগিছো তোমাৰ জি মহাদেৱ আহিছে ডম্বৰু বজাইছে ও হৰি ভিখানো মাগিছা কি আর ভিখা মই মাগা নাই হে মবন্ত রাজা মাগিছো তোমাৰ জি মাগিছো তোমাৰ জি তেওঁলোকৰ অনুষ্ঠান মই দেখুৱাই আছোঁ অনুষ্ঠান তেওঁলোকৰ দেখুৱাই মই তেওঁলোকৰ সৈতে কথাও পাতিম আৰু এই যি মৰিগাঁৱত আমি অনুষ্ঠান বিভিন্ন ধৰণৰ অনুষ্ঠান আপোনালোকলৈকে আগবঢ়াই লৈ গৈছোঁ এয়া তেওঁলোকে পৰিৱেশন কৰিছে লোকগীত তেওঁলোকে পৰিৱেশন কৰিছে আৰু মই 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 পুনৰ অনুষ্ঠান আপোনালোকক পৰিৱেশন কৰিবলৈ দিম মই কিন্তু অলপ ৰখাই ল'ব বিচাৰিছোঁ
মই অকণ ৰখাই ল'ব বিচাৰিছোঁ। মই এটা কথা আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আজিৰ নৱপ্ৰজন্মই, আজিৰ বিভিন্নজনে নৱপ্ৰজন্মক দোষাৰোপ কৰে যে এই লোক সংস্কৃতিসমূহ ক্ৰমাৎ হেৰাই যাবলৈ ধৰিছে, আমাৰ নৱপ্ৰজন্মই গুৰুত্ব নিদিয়ে, তেওঁলোকে এই আমাৰ এইখিনি ঠিকমতে ৰাখিব জনা নাই বুলি কয়। আপুনি কি ভাবে, আমি আমাৰ নৱপ্ৰজন্ম আজিৰ সমাজখনে এইসমূহ সংস্কৃতি ধৰি ৰখাত সফল হৈছেগৈনে, আপুনি কি ভাবে? আমি এতিয়া অসমৰ ৰাইজলৈ, অসমবাসীলৈ মই অনুৰোধ কৰিছোঁ, আজি এই লোক সংস্কৃতি আজি আমি যেনেভাৱে পালন কৰিব লাগিছিলে ঠিক তেনেকৈ পালন কৰিব পৰা নাই। আমি এই সুখনা গ্ৰুপ গাঁৱৰ আজি আমি 25 বছৰে ধৰি আজি মই অকলশৰে গীত মাত গাই আহিছোঁ আৰু মই বহুখিনি বাদ্যযন্ত্ৰ আৰু সংগীত বা বাদ্যযন্ত্ৰ আৰু মোৰ মানে শিল্পী সহশিল্পীসহ মই এতিয়া বহুত মই মানে বহুত দুখত বা মই লগ সমনীয়া মানে বন্ধু পোৱা নাই, তাৰ কাৰণে মই বহুত অসুবিধাত মই সন্মুখীন হ'বলগীয়া হৈছোঁ। আৰু সেয়ে আমাৰ News18 অসম নৰ্থ ইষ্টৰ এই প্ৰচেষ্টা যাতে আমি অসমীয়াসকলে আমাৰ সমাজখনৰ পৰা আমি যাতে সেই শিপাডাল আমি হেৰুৱাই নেপেলাওঁ, সেই শিপাডালৰ সন্ধানতে আমি আজি আহিছোঁ মৰিগাঁও জিলালৈ। মই আপোনাৰ পৰা জানি ল'ব বিচাৰিছোঁ, আপোনাৰ এই আজি বাহি আপুনি বজাইছে লোকগীতৰ লগত, আপুনি এনেধৰণে আপোনালোকে চৰ্চা কৰি থাকে নে কেনে? মাজে সময়ে দাদাক লগ পাওঁ, মই ইয়ালৈ ইয়াত মানে বসতি স্থাপন কৰা আজি 4 বছৰমান হৈছে। মই এনেই অৰিজিনেল মানে বেলেগ ঠাই আছিলে, হ'লেও এওঁলোকক লগ পাই মই মানে অলপ শান্তি অনুভৱ কৰিছোঁ, কাৰণ এই লোক সংস্কৃতিবিলাক আমিয়ে মানে ধৰি ৰাখিব লাগিব। মই আপুনি সুন্দৰ বাঁহী বজাইছে, মই যদি বাঁহী এটা যদি আমাৰ কাৰণে আমাৰ দৰ্শকসকলৰ কাৰণে আপুনি যদি এবাৰ বজোৱাই দিয়ে। হয়, আৰু মই দৰ্শকসকল তেওঁ বাঁহী এটা বজোৱাব, সেই বাঁহীৰ অনুষ্ঠানলৈ আপোনালোকক লৈ গৈছোঁ। পাৰৰে অসংখ্য জনৰে ভূপেন হাজৰিকাদেৱৰ সেই অনুষ্ঠান তেওঁলোকে পৰিৱেশন কৰিছে, আৰু সমান্তৰালভাৱে মই কথা পাতি যাম, অঞ্চলটোৰ বিষয়ে কথা পাতি যাম। মই ছাৰ পুনৰ আপোনাৰ ওচৰলৈকে আহিছোঁ। এইটো বৃহত্তৰ বঘৰা অঞ্চল বুলি কয়, বঘৰা সম্পৰ্কে আপোনাৰ পৰা জানিব বিচাৰিছোঁ ছাৰ, আৰু কেইবাটাও ঐতিহ্যপূৰ্ণ স্থান ইয়াত আছে। আচলতে
আমি য'ত থিয় হৈ আছোঁ এইখিনি খোকনা গোগ বুলি ক'লেও এইটো বৃহত্তৰ বঘৰা অঞ্চলৰ অন্তৰ্ভুক্ত আৰু বঘৰাও এখন অন্যতম ৰাজ্য আছিল সাতোৰজাৰ আৰু সেই বঘৰা ৰাজ্যৰ আচলতে প্ৰথম ৰজাজন আছিলে শুভাংকৰ বা শুভাৰংক এই শুভাংকৰৰ ৰাজ্যৰ প্ৰথম প্ৰতিষ্ঠা হয় আৰু তেতিয়াৰ পৰা আচলতে এই বঘৰা ৰাজ্য শাসন কৰা হৈছিল আৰু তাৰে এটা পাতনীয়া ৰাজ্য হিচাপে এসময়ত খোকনা গোগে প্ৰতিষ্ঠা লাভ কৰে আৰু বঘৰাৰ ক্ষেত্ৰত এটা কিছু ঐতিহ্যপূৰ্ণ ঠাই আছে তাতে কইনাকণ্ডা শিলৰ কথা নিশ্চয় বহুতে শুনিছে কইনাকণ্ডা শিলৰ কথা আছে কইনাকণ্ডা শিল বুলি ক'লে বিভিন্নজনে বিভিন্ন ধৰণে ক'ব খোজে আচলতে কইনাকণ্ডা শিলৰ তাৎপৰ্যটো কিনো আচলতে তাত এখন একোখন ঠাই আছে সেই পাহাৰৰ ঠিক বগৰা নিকটৱৰ্তী এটা ঠাই আৰু সেই কইনাকণ্ডা শিল বুলি কয় যিটো য'ত কয় কইনাকণ্ডা পাহাৰ বুলি যদি কয় সেইটো আচলতে এটা জনশ্ৰুতি প্ৰচলিত হৈ আছে আমাৰ সমাজত আৰু জনশ্ৰুতিটো এনেকুৱা যে এসময়ত অতি প্ৰাচীন কালত এসময়ত বৰযাত্ৰীৰ কইনাসহ যাওঁতে সেইফালেদি যাওঁতে প্ৰচণ্ড ধুমুহা বৰষুণ শিল বৰষুণ হয় আৰু সেই শিল বৰষুণৰ পৰা ৰক্ষা পাবৰ কাৰণে পাহাৰৰ গুহাত আশ্ৰয় লয় বৰযাত্ৰীসকল কইনাসহ আৰু তেতিয়া সেই গোটেই প্ৰাকৃতিক দুৰ্যোগত সেই বৰযাত্ৰীসকলৰ মৃত্যু হৈছিল আৰু তাৰ পিছৰ পৰা সেই স্থানীয় লোকসকলে সেই কইনাকণ্ডা শিল বুলি কোৱা হয় আৰু এসময়ত সেই অঞ্চলৰ ৰাইজে বিশ্বাস কৰিছিল যে সেই অঞ্চলেদি যদি বিবাহ যাত্ৰী যায় তেতিয়াহ'লে বিপদত পৰিব পাৰে গতিকে সেই কইনাকণ্ডা শিলত আচলতে এটা পবিত্ৰ স্থান হিচাপে বহুতে পূজা অৰ্চনা কৰে বা সেই যিবিলাক বিবাহ পৰৱৰ্তী সময়ত হৈছে সেইবিলাকৰ কইনা বা বৰযাত্ৰী যাতে বিবাহ তেনেকুৱা বিপদত নপৰে তাৰ কাৰণে তেওঁলোকে নৈবদ্যও আগবঢ়াইছিল তেনেকুৱা কথাও আছে গতিকে সেইখিনি সময়ত সেইখিনিৰ পৰা আচলতে এনেকুৱা এটা প্ৰচলিত হৈ থাকিল যে পৰৱৰ্তী সময়ত সেই অঞ্চলৰ যদি কোনো বিবাহযোগ্য কন্যাৰ যদি বিয়া হয় সেই বিয়াৰ ঘৰৰ মানুহে সেই কইনাকণ্ডা শিলৰ পাহাৰত নৈবদ্য দি পেলাই আগবঢ়ায় আৰু তেতিয়া তেওঁলোক বিশ্বাস কৰিছিল যে সেই কইনাকণ্ডা পাহাৰত নৈবদ্য দিয়াৰ পিছত এযোৰ কন্যাৰ সাজ তাত আৱিৰ্ভাৱ হয় আৰু সেইটো কইনাৰ ঘৰলৈ অনাৰ পিছত সকলমে বিয়া সম্পাদন হয় আৰু পিছত সেই সাজযোৰ আকৌ ঘূৰাই দিব লাগে এনেকুৱা জনশ্ৰুতি আছিল মই পুনৰ আপোনাৰ পৰা জানিম কিন্তু সমান্তৰালভাৱে আমাৰ দৰ্শকসকলক যিহেতু প্ৰতিশ্ৰুতি আমি দিছোঁ যে বিভিন্ন ধৰণৰ মনোৰঞ্জন ধৰ্মীয় অনুষ্ঠান আপোনালোকৰ বাবে তৈয়াৰ কৰা আছে দিহা নামৰ দল এটা আছে মই তেওঁলোকৰ ওচৰলৈকে আহিছোঁ মই আপোনাৰ পৰা জানি ল'ব বিচাৰিছোঁ আপোনালোকৰ এইটো নাম পৰিৱেশন আপোনালোকে গাঁৱতে কৰে নে গাঁৱৰ পৰা জিলাৰ পৰা বাহিৰতো যায় বাহিৰত নেযাওঁ গতিকে আমাৰ বাবে আমাৰ দৰ্শকসকলৰ বাবে আপোনালোকৰ অনুষ্ঠানটো আপোনালোকক পৰিৱেশন কৰিবলৈ আমি অনুৰোধ জনাইছোঁ হুল্লি
মানে ধন্যবাদ জানাইছো আপনাদের আমার বাবে আমার দর্শকের সুন্দরকে আপনাদের নাম পরিবেশন করলে। আর এইবার ছাত্রী কেগারিমান আছে ওসরলে আমি আহিম, আপনাদের বিশেষ অনুষ্ঠান এটা যুগুত করেছে, সেই অনুষ্ঠান পরিবেশন করাবলে মই অনুরোধ জানাইছো। মই আপনার নামটো যদি জানি লব পারো। নমস্কার, মোৰ নাম শ্রী টিনারেখা, মই ষষ্ঠ শ্রেণীত পড়ো। আমাক আজি কি দেখাবা, কি শুনাবা? মই আমি দুজনী গাম, পার্বতী বহুত বৰুৱাদেৱ আৰু গীত গাম। মই আপনার যদি নামটো জানি লব পারো? নমস্কার, মোৰ নাম শ্রী শ্যামন্তিকা ডেকা। গতিকে দুইটাকে পার্বতী প্রসাদ বৰুৱাৰ গানটো যদি আপনার দর্শক আপনাদের শুনাই দিয়ে। মই দুইগৰাকীকে ধন্যবাদ জানাইছো আৰু দৰ্শকসকল আৰু বিভিন্ন অনুষ্ঠান আপোনালোকলৈ লৈ আহিম, কিন্তু তাৰ পূৰ্বে লৈছো এটি বাণিজ্যিক বিৰতি। বিরতির পিছত স্বাগতম জানাইছো আপনাদের, দেখাই আছো মরিগাঁও জেলার এই সোনাগুগর আমার বিশেষ অনুষ্ঠান। আর মূর হাতে এগারী, তোমার নাম তো কি? নমস্কার, মোর নাম হিপিমণি চৌধুরী। হিপিমণি চৌধুরী কত পড়ি আছে? চতুর্থ। দর্শক চতুর্থ শ্রেণীত অধ্যয়ন করা ছাত্রী এগারী আছে আর ভূপেন হাজরিকা দেবর গান এটা পরিবেশন করম আমাক জানাই আছিল। মই আপনি যদি আমার কারণে দুটামান কলি গুনগুনাই দিয়ে। তোমাৰ ৰুখা কহুৱা কোমল, শেৱালি কোমল হাঁহি, হাঁহিৰে হৃদয়ে ভৰিলে শুনাই এটি কিবা মিঠা বাঁহি, আৰু ভূপেন হাজরিকা দেবর এই গানটো পরিবেশন করলে। আর মই ধন্যবাদ জানাইছো আমাক সময় দিয়ার বাবে। আর আন এটা অনুষ্ঠান আমি আপনাদের পরিবেশন করে রাখিছো, সাজু করে রাখিছো, পুনে পুনে আপনাদের লৈ গৈছো সেই অনুষ্ঠানটির মাজলৈ। নমস্কার, মোৰ নাম প্ৰাণজিত কাশ্য। হে জয় রঘুর নন্দন, হে রাঘব রঘুর নন্দন, হে জয় রঘুর নন্দন, হে রাঘব রামে জয় রঘুর নন্দন, মুকে কি গান পরিবেশন করে আছে একলগে। আমি বিভিন্নজন ব্যক্তি আমার হতে আছে, স্থানীয় লোক আমার হতে আছে, হতে আমি সমান্তরালভাবে আমি কথা পাতি যাম। মই আপনার ওসরলে আহিছো, আমি আপনার পৰা বিভিন্নজনের পৰা এই অঞ্চল সন্দর্ভত আমি বিভিন্ন কথা আমি গম পালো, আপনার পৰাও এই অঞ্চলটো সম্পর্কে আমি নজনা কথা আমি জানিব বিচাৰিছো বা দর্শক। ইয়ার ভিতর কি কথা
বিশেষকৈ মানে আমি আৰম্ভণিতে আমি অনুষ্ঠানটো আৰম্ভ কৰিছোঁ তিৱা আৰু কোচসকলৰ আমি শিপা বিচাৰি আহিছোঁ, বৃহত্তৰ অসমীয়া জাতিৰ আমি শিপা বিচাৰি আহিছোঁ আৰু আহি আপোনালোকৰ গাঁৱত আমি উপস্থিত হৈছোঁহি। বিভিন্ন ধৰণৰ অনুষ্ঠান আমি দৰ্শকসকলক আমি আপোনালোকৰ জৰিয়তে আমি দেখুৱালোঁ। গতিকে এই সম্পৰ্কে আমাক আৰু কি বিশেষ আপুনি জনাব পাৰিব? আমাৰ ইয়াত বিশেষকৈ আমাৰ সুবৰ্ণপুৰ গাঁওখনৰ যি তথ্য, এই তথ্যটো খুৰা আমাক কেইবাজনৰ দিছে, কেনেভাৱে দিছে মই নাজানো, কিন্তু মই যিটো গৈদত পাইছোঁ, গৈদত পোৱা মতে যি সুকনা গোপ মানে এই জেগাটোৰ শৰালিমহীয়া প্ৰায় খৰাং অৱস্থা থাকে আৰু এই পাহাৰৰ প্ৰায় চাৰিদিশে পাহাৰ, ইয়াত কোনো মানে এইটো পাহাৰ গোপ বুলি কয়, সেইকাৰণে সুকনা গোপ বুলি ইয়াৰ নাম দিয়া হৈছে। মই আপোনাক ধন্যবাদ জনাইছোঁ, পুনৰ আপোনাৰ সৈতে যদি সময় হয় কথা পাতিম। কিন্তু আন এক অনুষ্ঠান দৰ্শকসকল আপোনালোকৰ বাবে আমি সাজু কৰি ৰাখিছোঁ আৰু ব্যক্তিজনৰ সৈতে মই প্ৰথমে চিনাকি কৰাই দিব বিচাৰিছোঁ। আপোনাৰ নামটো যদি জানি ল'ব পাৰোঁ? শ্ৰী ভৱেন চৌধুৰী। ভৱেন চৌধুৰী, আমি দেখিবলৈ পাইছোঁ পেং লৈ আপুনি ইয়াত থিয় হৈ আছে, আমাক কি দেখুৱাব? মই অলপ মানে অলপ ঘূৰি ৰাখাম, মই বোলো কেইবাহৰ। ঠিক আছে, ঠিক আছে, আমি সময় অপচয় নকৰোঁ, আমি পোনে পোনে আপোনাৰ অনুষ্ঠানটো চাম এতিয়া। মই ধন্যবাদ জনাইছোঁ, আপুনি ইমান পৰে আমাৰ দৰ্শকসকলক এনেধৰণে এই অনুষ্ঠান পৰিৱেশন কৰি দেখুৱালে আৰু যি বস্তু আমাৰ মাজৰ পৰা আমাৰ ক্ৰমাৎ হেৰাই যাবলৈ ধৰিছে, মই আপোনাক অশেষ ধন্যবাদ মই জ্ঞাপন কৰিছোঁ। আৰু মই যদি আপোনাক পাওঁ, এনেধৰণৰ আমি বিভিন্ন অনুষ্ঠান আমি দেখুৱালোঁ আৰু ইয়াৰ পৰাই আমাৰ দৰ্শকসকলে নিশ্চয়কৈ অনুমান কৰিব পাৰিছে আৰু সকলোৱে জানেও মৰিগাঁও সাংস্কৃতিক দিশতো যথেষ্ট চহকী হয়। মৰিগাঁওখনে আমাৰ সাংস্কৃতিক যথেষ্ট চহকী, তিৱৰা সংস্কৃতি আছে, কোচৰ সংস্কৃতি আছে, বিভিন্ন সংস্কৃতিয়ে মেট মৰা এটা আমাৰ মৰিগাঁওখনত আছে, ৰজাঘৰ আছে, প্ৰজাঘৰ আছে, গোটেইবিলাক বুলি অসমৰ ভিতৰত মধ্য অসমৰ যিটো সংস্কৃতি সেই সংস্কৃতিক বিশাল সংস্কৃতি আমি ক'ব পাৰোঁ, বিশাল সংস্কৃতি বুলি ক'ব পাৰোঁ। আৰু আয়তী দল এটা আছিলে, তেওঁলোকে নাম পৰিৱেশন কৰিবলৈ আৰু আন এটা দল আমি ইতিমধ্যে দেখুৱাইছিলোঁ আৰু তেওঁলোকো সাজু হৈ আছে, গতিকে তেওঁলোকক চমুকৈ আপোনালোকে খুব চমুকৈ যদি আমাৰ অনুষ্ঠান আমাৰ দৰ্শকসকলক আপোনালোকে অনুষ্ঠান পৰিৱেশন কৰে। Siri, Siri, Hong Kong.
অনুষ্ঠান আপনার দেখাই আছো আর আপনার দুটাক নাম পরিবেশন করলে। আর এইবার আন এক অনুষ্ঠান যাব বিচার যুবক এজন আছে মূর হাতে কৌতুক পরিবেশন করব আপনার মানে যদি আপনার পরিচয় লব পার। নমস্কার, মোর নাম পঙ্কজ ডেকা। মানে এজন সর বাচ্চা লড়ার মানে একটা নৃত্য দেখাব বিচারছো। সর লড়াটে যে ধরো মানে মঞ্চত গীত পরিবেশন করে তেনেকে মানে মানে দেখাব বিচারছো। নমস্কার, মোর নাম শ্রী পঙ্কজ ডেকা। মানে এটি কবিতা মানে এটি মহেন্দ্র মানে এটি ভূপেন বর্মা গীত গাব বিচারছো। ভুল হলে ক্ষমা করব। মানুহে মানুহৰ বাবে যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া নেজানো। মই ধন্যবাদ জানাইছো আমাৰ দৰ্শকসকলক আপুনি কৌতুক আপুনি পৰিৱেশন কৰিলে। আৰু দৰ্শকসকল মই যদি আপোনাক দেখুৱাওঁ এখন পাহাৰ মই দেখুৱাব বিচাৰিছোঁ। পাহাৰ এখন মই দেখুৱাম আর সেই পাহাড়খন সম্পর্কে কেবাটাও তাত ঐতিহ্য লুকাই আছে। সেই পাহাড়খনের সম্পর্কে মই পুনের পাটর স্যার আপনার ওসরলেকে আহিছো। পাহাড়ের সিটো পারে কি আছে আপনাদের যখন পাহাড় সম্মুখ দেখিছে সেইখন পাহাড় তেতেলিয়া পাহাড় বলে কয়। আর তার পূবর ফালে যেখানে আছে পাহাড়ের অংশটা সেই ছটাই পর্বত বলে কয়। এই পাহাড়ের সিপারে তেতেলিয়া রাজ্য আসে, কুমৈ রাজ্যের নিকটবর্তী বা শকুনাগুগর নিকটবর্তী রাজ্য। আর তেতেলিয়ার ঐতিহ্যটি এইটাই যে তেতেলিয়াত বরদ উৎসব হয়। আর বরদ উৎসবটো বর্তমান তথা ভারতবর্ষের জনপ্রিয়তা নৃত্য। আর আপনাদের নিশ্চয় অবগত যে 2012 চনত বরদ নৃত্যটো গণরাজ্য দিবস নতুন দিল্লিত পরিবেশন করা হয়েছিল। আর সেই নৃত্যটো পরিবেশন করতে জাগিরোডর নৃত্যগুরু নাদিরাম দেউরীর নেতৃত্বত আমার একটা সাংস্কৃতিক দলে তিওয়া সাংস্কৃতিক দলে পরিবেশন করেছিল। গতি সেই তেতেলিয়া তিওয়ার যে বরদ উৎসব সেইটোর সন্দর্ভত মানে কব বিচার যে প্রথম রজাজন রণসিদ্ধ কোঁৱৰ আছিলে। এই রণসিদ্ধ কোঁৱৰক তেতেলিয়ার কুমৈ রজার পৰা রাজকন্যা বিয়া দিছিল আর লগত এটা বরতর উষা বরত অর্থাৎ মানে ওয়া বরত উৎসব এটা যৌতুকত দিছিল। আর সেইটো দিয়ার অর্থটা আছিল যে তাতে যাতে রাজ্যত মারি মরক বা দুর্যোগ বা বিপদ আপদ নহয় তার কারণে রক্ষা পাবর কারণে পূজা পাতল করেছিল। সেই বরতর নৃত্য তেতিয়ার পৰা আরম্ভ হয়। আর রণসিদ্ধ কোঁৱৰৰ মানে তেতেলিয়ার রজার হওয়ার পিছর পৰা তাত বরতর নৃত্যটো আরম্ভ হয়েছে। আর সেইটো এটা বর্তমান অতি জনপ্রিয় নৃত্য হিসাবে অতি জনপ্রিয়। আর দর্শকসকলে জানে যে গণরাজ্য দিবসত নিজে প্রত্যক্ষ করেছে। মই স্যার আপনাক ধন্যবাদ জানাইছো। আর রজা আমার অনুষ্ঠানত বহি আছে, আমার অনুষ্ঠান উপভোগ করে আছে। অনুষ্ঠান কেনে পাইছে আপনি? ভালেই লাগিছে, ভালেই লাগিছে। আর মই এটা বস্তু মোর মনত প্রশ্ন হয়ে আছে, দর্শকসকলে হয়তো জানিব বিচারিব। আমি এতিয়াও কৈছো যে সামাজিকভাবে রজার এই আগতে যে ধরনের চলি আছিল পুরনি সেইমতে সামাজিক স্তরে এতিয়াও চলি আছে, বিভিন্ন ধরনের বিচার আজার আপনি এতিয়াও করবলগিয়া হয়, সেইখিনি করতে কিবা অসুবিধার সম্মুখীন হয় নেকি? এটা প্রতিখন বিচারে একে স্তর নহয়, গতি ঠাই ভেদে আর বিচার মানে যাক দায় দায়ে ভেদে মানে উচ্চ নিচ হয়। আর আসলতে আমার তিওয়া সমাজত প্রচলিত আছে যে সামাজিকভাবে যাক অপরাধ হয় সেই অপরাধের বিচার হয়, খেল বিচার হয়, খেলের ভিতরতে বিচার। আর খেল বিচার যদি সিদ্ধান্ত নহয় তো বারখিলিয়া বিচার হয়। আর বারখিলিয়া বিচারটা যদি সিদ্ধান্ত নহব তো রজার ওসলে সেই বিচার আহে। আর গতি বিচার তো রজায় করব লাগে। ন্যায় ব্যবস্থা যাব পারে, কিন্তু সাধারণত তিওয়া সমাজত সাধারণভাবে যাক অপরাধ হয় সেইবিলাক নিয়ন্ত্রণের কারণে আমার সমাজ ব্যবস্থাতে তার মুখ্য ভূমিকা লই আছে। আর এই সমাজ ব্যবস্থাটোতে রজায় এতিয়াও তার ভূমিকা পালন করে আহিছে। আর আহি আমার শিপা এক সন্ধানের এই বিশেষ অনুষ্ঠানের অন্তিম পর্যায়ত আমি উপস্থিত হয়েছি। আর অনুষ্ঠানের শেষ করার আগতে আমি আপনার দেখাব বিচার এটা মই ইতিমধ্যে কৈছো যে সাংস্কৃতিক ক্ষেত্র অতি চহকী মরিগাঁও জেলা, গতি বিহু এটা আপনার আমি দেখাব বিচার। Thank you.
ধন্যবাদ জানাইছো। মই আপোনাক যদি পাওঁ, মই আপোনাৰ নামটো জানি ল'ব বিচাৰিছো। নমস্কাৰ, মোৰ নাম শ্ৰী অনুপমা ডেকা। আপুনি বিহু প্ৰতিযোগিতাটো অংশগ্ৰহণ কৰে নেকি? অংশগ্ৰহণ তেনেকে নকৰোঁ, এনেই আৰু নাচোঁ। আপোনালোকৰ আৰু ক'ৰবাত গাঁৱতে আপোনালোকে পৰিৱেশন কৰে নে আৰু বাহিৰতো কৰে? গাঁৱত কৰোঁ আৰু কেতিয়াবা কলেজ। বিশেষকে বিহুৰ আপুনি কেনেধৰণে নাচি ভাল লাগে, কোনটো বেছি ভাল লাগে? বিহু বুলিয়ে নহয়, সকলোখিনিয়ে ভাল লাগে মোক। সকলোখিনি গান মানে নাটক কৰি গোটেইখিনিয়ে ভাল লাগে, গোটেইখিনিয়ে ভাল লাগে, খেলা ধূলাৰ পৰা ইত্যাদি। ধন্যবাদ জানাইছো আৰু ইয়াত উপস্থিত থকা আটাইকেইগৰাকীকে মই ধন্যবাদ জনাই আজিৰ শিপা এক সন্ধানৰ পৰা বিদায় ল'ব লাগিব। আৰু অহা দেওবাৰে অন্য ধৰণে আপোনালোকলৈ আন এক অনুষ্ঠান লৈ আহিম, কিন্তু তাৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু শিপা এক সন্ধানৰ পৰা যোৱাৰ পূৰ্বে এই যি অঞ্চললৈ আমি আহিছোঁ তেওঁলোকৰ এটা সমূহীয়া এটা অনুষ্ঠান আপোনালোকৰ বাবে ৰাখিছে, সেইটো আপোনালোকৰ পৰা আপোনালোকলৈ আগবঢ়াই আমি বিদায় লৈছোঁ। নমস্কাৰ।